স্বাগতম জনাইছো অন্য এটা নতুন ভিডিওলৈ আৰু আপোনালোকে চাই আছে টিটাউ এক্সপ্লোৰ ইউটিউব চেনেল মানে এদিন ভিডিও চিডিও আপলোড কৰিব পৰা নাই মানে এই কামত ব্যস্ত হৈ আছিলোঁ আজি আহি গৈছোঁ টিটাউত আহি গ'লোঁ মানে গাড়ী খালী গ'লে আহি গ'লোঁ চাউলৰ বেগ আমাৰ কোম্পানীত মানে বনাই ঈদ ইয়াৰ লগত আহিছোঁ ইয়াৰ লগত এই গৰমত মানে কিমান সোমাই থাকিব আৰু ৰুমটোতে মানে সেইকাৰণে গাড়ীকে খালী কৰিবলৈ গুচি আহিলোঁ লগতে এনেই মানে পইচা পাতি নিদিয়ে তথাপিতো আহিছোঁ আৰু লগতে এনেই তিতাবৰখন চাই যাওঁ বোলো বহুত দিন ওলাই মেলি অহা নাই ঘৰলৈ গৈছিলোঁ মানে সেইদিনা সেইকাৰণে মানে ভিডিঅ' চিডিঅ' আপলোড দিয়াই নাই এইফালে গাড়ী চক ধুনীয়া ছোৱালী এজনী গৈ আছে আপোনালোকক জুম কৰি দেখুৱাইছোঁ ছবি পাতা পোষ্টা নিকলা হিৰো সমাজ রে চিয়ার্স কোনো গল গাড়ি খালি যাও গাড়ীত এতিয়া তেল ভৰাব লাগিব মানে ফুল টেংকি হয় চাৰক বাহ নিজে ভৰাবি নেকি আগৰ দিনৰ তেল দিব চক এতিয়া এনেকুৱা তেল দিব নাই পুৰা ঠেচি ঠেচি ভৰাবি ফুল টেংকি হ্যাঁ ইউটিউব কে লিয়ে যায়গা এই তো লেটেস্ট নিউজ হ্যাঁ या बोल लीजिए लाइक कमेंट लाइक एंड कमेंट शुरू करना थैंक्स তাৰ মানে বন্ধুসকল মানে মই যোনটো কোম্পানীত কাম কৰোঁ সেই কোম্পানীটো মানে তিতাবৰ গ'ল্ড তিতাবৰ প্ৰিমিয়াম মানে আপোনালোকে শুনিছে চাগে চাউলৰ 5 কেজি 10 কেজি 20 কেজি 25 কেজি এনেকুৱা বেগবিলাক মানে বনায় চাউলটো যোনটো মানে পেকেজিঙত থাকে তাৰপিছত সেইটোকে মানে আজি কোম্পানী ড্ৰাইভাৰ এটাৰ লগত মানে সেইটোকে দোকানত মানে ডেলিভাৰী দিব গৈছিলোঁ তাৰপিছত আহিলোঁ হোমমেড আইচক্ৰীম খাই আছোঁ চক নিজে বনাই লৈছোঁ যেনিবা কেনেকুৱা লাগিছে মজা আজি ভিডিঅ'টো ইমানেই আছিলে কেনেকুৱা পাইছে জনাবচোন মানে নতুনকৈ ইউটিউব চেনেল খোলাটো মানে একো মানে আইডিয়া নাইতো মানে ভাল হৈছে বেয়া হৈছে আপোনালোকে কমেণ্ট কৰি জনাব মানে ভাল ভিডিঅ' আনিবলৈ চেষ্টা কৰিম যদি বেয়া হৈছে